নমস্কাৰ কৃষক বন্ধু বান্ধৱীসকল, আশা কৰোঁ আপোনালোক সকলো ভালে আছে। কৃষক বন্ধু বান্ধৱীসকল, শেহতীয়াকৈ আমি কৃষকসকলে লাভান্বিত হ'ব পৰা এবিধ পাচলি খেতি হ'ল পানীলাও। আজি আপোনালোকৰ মাজত পানীলাও খেতিৰ ওপৰত কিছু আলোচনা কৰিম। আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব। ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব। তো আহকচোন খেতিয়ক বন্ধু বান্ধৱীসকল, ভিডিঅ'টো আৰম্ভ কৰোঁ। কৃষক বন্ধু বান্ধৱীসকল, প্ৰথমতে আমি পানীলাওৰ উন্নত জাতটোৰ বিষয়ে কিছু জানি লওঁ। আপোনালোকে স্ক্ৰীনত দেখিবলৈ পাইছে এটা উন্নত জাত হৈছে ইষ্ট ৱেষ্ট ছীড কোম্পানীৰ ভেৰাইটি গাড্ডা 140F1। কৃষক বন্ধু বান্ধৱীসকল, এই পানীলাওৰ জাতটো হৈছে হাইব্ৰিড আৰু এই জাতৰ পানীলাওবোৰ সৰু সৰু দীঘল, প্ৰায় 2 লিটাৰমান পানী ধৰা এটা বটলৰ সমান। আৰু এটা কথা কৃষক বন্ধু বান্ধৱীসকল, আমাৰ ঘৰুৱা জাততকৈ এই জাতৰ পানীলাও কম দিনতে লাগে আৰু অধিক সংখ্যক ইয়াৰ গছৰ পৰা ফল পোৱা যায়। কৃষক বন্ধু বান্ধৱীসকল, আমি যদি ঘৰুৱা জাতৰ পানীলাওৰ খেতি কৰোঁ, সেই গছৰ পৰা আমি কিছু উৎপাদন কম পাওঁ। কিন্তু আমি যদিহে গাড্ডা 140F1 পানীলাওৰ খেতি এতিয়াৰ দিনত কৰোঁ, আমি ঘৰুৱা জাততকৈ ইয়াৰ গছৰ পৰা অধিক উৎপাদন, অধিক পানীলাও লাভ কৰিব পাৰিম। কৃষক বন্ধু বান্ধৱীসকল, ভালদৰে গুৰুত্ব সহকাৰে ইয়াৰ খেতি কৰিলে আমাৰ কৃষকসকল কম দিনতে অধিক লাভান্বিত হ'ব পাৰিব। কৃষক বন্ধু বান্ধৱীসকল, এতিয়া জানি লওঁ আহক কেনেকুৱা মাটিৰ বাবে এই গাড্ডা 140F1 পানীলাও খেতি উপযোগী হয়। কৃষক বন্ধু বান্ধৱীসকল, পানী জমা নোহোৱা খাৰুৱা বা বালিঅহীয়া মাটি এই গাড্ডা 140F1 পানীলাও খেতিৰ বাবে বহুতে উত্তম হয়, বহুতে উপযোগী হয়। কৃষক বন্ধু বান্ধৱীসকল, এতিয়া জানো আহক বীজ সিঁচাৰ সময়। ফেব্ৰুৱাৰী মাৰ্চত আপোনালোকে ইয়াৰ খেতি কৰিব পাৰে আৰু এতিয়া আগষ্ট ছেপ্টেম্বৰত আপোনালোকে ইয়াৰ বীজ সিঁচিব পাৰে। কৃষক বন্ধু বান্ধৱীসকল, ৰোপণৰ পদ্ধতি। এটা পুলিৰ পৰা এটা পুলিলৈ 2-3 মিটাৰ দূৰত্ব দিব লাগে আৰু এটা শাৰীৰ পৰা আন এটা শাৰীলৈ 3 মিটাৰমান দূৰত্ব দিব লাগে। কৃষক বন্ধু বান্ধৱীসকল, পানী, আমি পানীলাও খেতিত পানী যোগান ধৰিব লাগে। পানীলাও গছৰ বাবে নিয়মিত পানীৰ প্ৰয়োজন হয়। শীতল জলবায়ুত সপ্তাহত এবাৰ দিলে হ'ব আৰু গৰম জলবায়ুত সপ্তাহত 2-3 বাৰ পানী দিব লাগে পানীলাও গছত। হেন্দালি, যাক আমি ছাইন বুলি কওঁ, আগতে আমি কৃষকসকলে বাঁহৰ ছাইন দিছিলোঁ, বাঁহৰ জেং পুতি দিছিলোঁ, কিন্তু আমি আজিকালি দেখা পাওঁ যে জেঙৰ সলনি প্লাষ্টিকৰ ৰছী ব্যৱহাৰ কৰে বহুতো ঠাইত বহুতো কৃষকসকলে। আৰু এটা কথা হ'ল যে খেতিয়ক বন্ধু বান্ধৱীসকল, প্লাষ্টিকৰ ৰছী ব্যৱহাৰ কৰিলে আমাৰ খৰচো কম হয়, লগতে কষ্টও কম হয়। গতিকে আপোনালোকে পানীলাও যে খেতি কৰিব এতিয়াৰ দিনত, তাত বাঁহৰ জেং যদি আপোনালোকে নাপায় তেতিয়াহ'লে প্লাষ্টিকৰ ৰছীৰে আপোনালোকে হেন্দালি দিব পাৰিব। জানো আহক কেতিয়া ইয়াৰ ফল গছৰ পৰা ছিঙিব পৰা হয়। কৃষক বন্ধু বান্ধৱীসকল, গাড্ডা 140F1 পানীলাওবোৰ 40-45 দিনত লাগে গছত ইয়াৰ ফল লগা আৰম্ভ হয় আৰু কৃষক বন্ধু বান্ধৱীসকল 50-60 দিনত ছিঙিব পৰা হয়। আৰু হাইব্ৰিড পানীলাওৰ বাবে 40-45 দিনত লাগে, খুব কম দিনতে ইয়াৰ গছত ফল আহে আৰু প্ৰায় 2 মাহমানৰ ভিতৰত সম্পূৰ্ণ এটা ফল আমি গছৰ পৰা ছিঙিব পাৰিম। তো কৃষক বন্ধু বান্ধৱীসকল, পানীলাওৰ উন্নত জাত গাড্ডা 140F1 সকলো বীজৰ দোকানতে এইটো পানীলাওৰ জাত উপলব্ধ হয়। আপোনালোকে গৈ কিনে কিনি আনিব পাৰে আৰু ইয়াৰ খেতি এতিয়াৰ দিনত যদি কৰিম বুলি মনতে ভাবি আছে তেতিয়াহ'লে আপোনালোকে কৰিব পাৰে। তো খেতিয়ক বন্ধু বান্ধৱীসকল, আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব। তো ভিডিঅ'টো ভাল লাগিলে প্লিজ এটা ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰিব। যদি কিবা ভুল হৈছে তো আপোনালোকে ক্ষমা কৰি দিব। তো ধন্যবাদ। জয় অসম।